Uday Hongkor Hazurika Kle Ahabadi Project Congress Hobapoti Hupen Bora Logote Congress Kormi Hokol, Uday Hongkor Hazurikayu, Atmo Bisaki, Lokimpur Ebar Bizabe Porasto Hobo Buli Dabi Korise. অবশেষত ঘোষণা হল লক্ষীমপুৰ সমষ্টিৰ কংগ্ৰেছ পাৰ্টি জল্পনা কল্পনাৰ অন্তত উদয় শংকৰ হাজৰিকা লক্ষীমপুৰৰ পাৰ্টি উদয় শংকৰ হাজৰিকাই পাৰ্টিত্ব লাভ কৰাৰ পাছতে লক্ষীমপুৰ কংগ্ৰেছৰ এটা শিবিৰত আনন্দৰ জোৱাৰ উদয় শংকৰ হাজৰিকাৰ হৈ উলাই আহিছে কংগ্ৰেছৰ নেতাকৰ্মী উদয় শংকৰ হাজৰিকাক মনোনয়নৰ বাবে প্ৰয়োজনীয় নথিপত্ৰ দিবলৈ লক্ষীমপুৰলৈ আহিল APCC সভাপতি ভূপেন বৰা লক্ষীমপুৰ কংগ্ৰেছৰ নেতাকৰ্মীৰ উপস্থিতিত ভূপেন বৰাই অৰ্পণ কৰে কাগজ পত্ৰ উদয় শংকৰ হাজৰিকাক লৈ আশাবাদী প্ৰদেশ কংগ্ৰেছৰ সভাপতি উদয় শংকৰ হাজৰিকালৈ মানুহে অপেক্ষা কৰি আছিল কালি নিশা আমাৰ নিখিল ভাৰত কংগ্ৰেছ কমিটিয়ে আমি অধীৰ অপেক্ষাৰে ৰৈ থকা লক্ষীমপুৰৰ প্ৰাৰ্থী হিচাপে উদয় শংকৰ হাজৰিকা দেৱৰ নাম ঘোষণা কৰে আৰু যিহেতুকে মোৰ দায়িত্ব আছিলে তেখেতক এ ফৰ্ম বি ফৰ্ম সমজাই দিয়া দিল্লীৰ পৰা যেতিয়া মোক জনাইছিলে যে কালিলৈ ভিতৰত লক্ষীমপুৰতে গৈ এই কামটো সম্পন্ন কৰিব লাগে যাতে এদিন নোকচান নহয় গুৱাহাটী যাবলৈ সেইকাৰণে মই যিহেতু মোৰ জিলা মোৰ ঘৰ সেইকাৰণে মই আজি এটা নিজৰ দায়িত্ব হিচাপে নিজে আহি উদয় শংকৰ হাজৰিকা দেৱক এই ফৰ্ম বি ফৰ্ম দিছো পাৰ্থিত্ব লাভ কৰি স্বাভাৱিকতে উৎফুল্লিত উদয় শংকৰ হাজৰিকা হাজৰিকাৰ দাবী লক্ষীমপুৰ সমষ্টিবাসীয়ে এইবাৰ সিদ্ধান্ত লৈছে লক্ষীমপুৰত পৰিৱৰ্তন আহিব আমাৰ কোনো স্থানীয় সমস্যা সংসদত প্ৰতিফলিত হোৱা নাই মই চেষ্টা কৰিম ইয়াৰ স্থানীয় সমস্যাসমূহ যাতে সংসদত প্ৰতিফলিত হয় আৰু নিৰাময়ৰ ব্যৱস্থা হয় অন্তত এক যাত্ৰাৰ আৰম্ভণি যাতে মই কৰিব পাৰোঁ সেয়া মোৰ প্ৰয়াস থাকিব এইকেইটা দিনতে সিহঁতে ঘূৰিবলৈ ৰৈ আছিলে যোৱা 7.5 বছৰ বিজেপিক ইয়াত শাসনত বহাই থৈছে তাৰমানে বাকী সময়ত বিজেপিৰ সেই প্ৰতিনিধিজন ক'ত আছিল সেই প্ৰশ্নটো ৰাইজে নিশ্চয় তেওঁলোকক কৰিব আৰু দেশৰ ভিতৰত আটাইতকৈ নিমাতে থাকি ৰেকৰ্ড স্থাপন কৰিছে আমাৰ বৰ্তমানৰ সাংসদ যিজন বিলায়ী সাংসদ মই ভাবো এইটো আমাৰ লক্ষীমপুৰৰ কাৰণে বদনাম আৰু এই বদনাম ৰাইজে মুচি দিবলৈ আনহাতে ৰাণী নৰহৰ শিবিৰ অসন্তুষ্ট সমষ্টিটোত প্ৰাৰ্থিত্বৰ শক্তিশালী দাবীদাৰ আছিল ৰাণী নৰহ সেইবাবে শেষ মুহূৰ্তলৈকে অপেক্ষা কৰিবলগীয়া হৈছিলে প্ৰাৰ্থী ঘোষণা কৰিবলৈ ৰাণী নৰহৰ শিবিৰে উদয় শংকৰ হাজৰিকা সহায় কৰিবনে ৰাজনৈতিক বহলত এই প্ৰশ্ন উত্থাপন হোৱাৰ প্ৰতি লক্ষ্য ৰাখি ভূপেন বৰাই ক'লে সমষ্টিৰ সকলো কংগ্ৰেছ নেতা প্ৰাৰ্থীৰ লগত আছে মই নিশ্চয় ক'ব লাগিব যে আমাৰ যিখন জিলাখনৰ যিকেইজন মানুহৰ ওপৰত ভৰসা কৰি আমি লোকসভা নিৰ্বাচনটো আগবঢ়াই নিব বিচাৰোঁ তাৰ ভিতৰত আমাৰ গোটেইকেইজন নেতাই আছে আমাৰ মাননীয় বিধায়ক ভৰতন ডাঙৰীয়াৰ সৈতে মোৰ আলোচনা হৈছে মোৰ জিলা বা লক্ষীমপুৰ লোকসভাৰ ৰাইজে যিটো পৰামৰ্শ দিছিলে সেই পৰামৰ্শৰে আমি কংগ্ৰেছ চলিবলৈ চেষ্টা কৰিছোঁ আৰু আমি সকলোৱে একমুঠে একত্ৰিতভাৱে আমি লক্ষীমপুৰত ইলেকশ্যন খেলিম 2014 চনৰ পৰা সমষ্টিটো বিজেপিৰ দখলত আছে উদয় শংকৰ হাজৰিকাই বিজেপি প্ৰাৰ্থী প্ৰদান বৰুৱাৰ বিৰুদ্ধে কিমান শক্তিশালী প্ৰতিদ্বন্দ্বিতা আগবঢ়াব পাৰিব সেইটোহে ডাঙৰ প্ৰশ্ন লক্ষীমপুৰৰ পৰা হাছিনুৰ আলম NB News